দুমাহ জোৰা প্ৰস্তুতি, 2 কোটি টকা শৰাধ, সাজু হল হেলিপেড, পিছে অৱতৰণ নহল হেলিকপ্টাৰ। হয়, এয়া মৰিগাঁৱত শনিবাৰে অন্ত পৰা শ্ৰীমন্ত শংকৰদেৱ সংঘৰ 88 সংখ্যক বাৰ্ষিক অধিৱেশনৰ কথা। VIP VVIPৰ হেলিকপ্টাৰ অৱতৰণৰ বাবে হেলিপেড নিৰ্মাণ কৰি ৰাজকোষৰ 2 কোটি টকা পানীত পেলোৱাৰ কাহিনী। 200তকৈও অধিক শ্ৰমিকে প্ৰায় 2 মাহ আগৰে পৰা দিনে নিশাই কৰা পৰিশ্ৰম, 2 কোটি টকাতকৈও অধিক ধন, এই সমস্ত ব্যয়েৰে নিৰ্মাণ কৰা হৈছিল এই হেলিপেড। কাৰণ আহিব প্ৰধানমন্ত্ৰী, কিন্তু নাহিল। এতিয়া প্ৰশ্ন হয়, ৰাজকোষৰ এই ধন ব্যয় কৰাৰ অধিকাৰ কোনে কাক দিলে? অহা কথা আছিল প্ৰধানমন্ত্ৰী, মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱাল আৰু মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাও আছিল অধিৱেশনখনৰ VIP অতিথি। এওঁলোক আহিব হেলিকপ্টাৰত। ৰাজ্যত নাগৰিকত্ব সংশোধনী বিধেয়ক বিৰোধী আন্দোলন তুংগত। যতেই গৈছে ৰজাঘৰীয়া, ততেই প্ৰতিবাদকাৰীয়ে দেখুৱাইছে কলা পতাকা। শংকৰ সংঘৰ অধিৱেশনলৈ আহোঁতেও প্ৰধানমন্ত্ৰী মোদী, মুখ্যমন্ত্ৰী সোণোৱাল আৰু মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাক প্ৰতিবাদকাৰীয়ে দেখুৱাব পাৰে কলা পতাকা। এই শংকাৰে মৰিগাঁও জিলা প্ৰশাসনে মঞ্চৰ নিচেই কাষতে নিৰ্মাণ কৰিলে হেলিপেড। খেতিৰ উপযোগী মৌ বালিয়া মাটিত শিল বালি পেলাই নিৰ্মাণ কৰিলে কংক্ৰিটৰ হেলিপেড। প্ৰায় 20 বিঘা মাটিত 2 কোটি টকা ব্যয়েৰে কেৱল হেলিপেডেই নহয়, হেলিকপ্টাৰৰ পৰা নামিয়ে মঞ্চলৈ আহিব পৰা ৰাষ্ট্ৰীয় ঘাইপথৰ দৰে কংক্ৰিটৰ পথ, হেলিপেড সাজু কৰি শনিবাৰে সন্ধিয়া পৰ্যন্ত বুন্দাপৰ নিৰাপত্তাৰক্ষীৰ। আমি হেলিপেডত আমি সুৰক্ষাৰ কাৰণে আমি আছোঁ ইয়াতে। আমি 5 তাৰিখৰ পৰা ইয়াতে আছোঁ, দিনে খাই মানে আমি ডিউটি কৰি আছোঁ। আমি ইয়াত 12 জন মানুহ আছোঁ, আমি চিফটিং ৱাইজ ডিউটি কৰি আছোঁ ইয়াতে। প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী, তাৰপিছত আৰু মুখ্যমন্ত্ৰী, বিত্তমন্ত্ৰী সকলোবিলাক আহিব বুলি গম পাইছিলোঁ, কিন্তু এতিয়ালৈকে অহা নাই আৰু। পিছে নাহিল প্ৰধানমন্ত্ৰীটো, নাহিলেই নাহিল মুখ্যমন্ত্ৰী সোণোৱাল, বিত্তমন্ত্ৰী শৰ্মাও। কোনো যদি নাহে তেন্তে কিয় নিৰ্মাণ কৰা হৈছিল এই 2 কোটি টকীয়া হেলিপেড? অধিৱেশনস্থলীৰ পৰা মাত্ৰ 1 কিলোমিটাৰ নিলগতে আছে মৰিগাঁও স্কুল ফিল্ড। এই স্কুল ফিল্ডতে মৰিগাঁৱলৈ সভা সমিতিৰ বাবে অহা VIP VVIPৰ হেলিকপ্টাৰ অৱতৰণ কৰি আহিছে দীৰ্ঘদিন ধৰি। আনকি বায়ুসেনাৰ হেলিকপ্টাৰো অনায়াসে অৱতৰণ কৰিব পাৰে এই স্কুল ফিল্ডত। এনে ব্যৱস্থা থকাৰ পিছতো একমাত্ৰ কলা পতাকাৰ ভয়তে মৰিগাঁও জিলা প্ৰশাসনে অধিৱেশনস্থলীৰ কাষতে নিৰ্মাণ কৰিছিল হেলিপেড। শৰাধ হল প্ৰায় 2 কোটি টকা চৰকাৰী ধন। এতিয়া প্ৰশ্ন হয়, মৰিগাঁৱৰ দৰে এখন পিছপৰা জিলাত এনেদৰে 2 কোটি টকা পানীত পেলোৱাৰ যুক্তি কত? মৰিগাঁৱৰ পৰা কেমেৰা পাৰ্চন হেমন্তৰ সহযোগত পৱনজ্যোতি ডেকা, নিউজ 18, অসম নৰ্থ ইষ্ট।